আমি গৈছো কাকখন আগতে যে আমাৰ চলে পানী নাযায় আৰু আজি আমাৰ লগত আছে চিত্ত খুৰা পাপা খুৰী আমি কৈছোঁ এতিয়া আমি কহৰা পালোঁহি আমি কাজিৰঙা কাকখনি থান পাম। ইয়াত আজিও বহুত ভিৰ, সেইকাৰণে আমি আজি বোকাঘাটৰ কাকখনি থান যাম। তো যাওঁ ব'লক। গাইজ এতিয়া আমি টাউনৰ ফালে অহা নাই, এটা বেলেগ শ্বৰ্টকাট দি আহিছোঁ। আপোনালোকে এফালে দি আহিলে ভিৰ ভাৰ নাপাব, এফালে দি গ'লে বহুত সোনকালে পায়। আমি কোৰ্টৰ সন্মুখেদি আহিছোঁ। তো যাওঁ ব'লক। মজা লাগিছে। ইয়াতে আপোনালোকে চাকি বন্তি কিনিব পাৰে, সহায় দিয়া বস্তুও কিনিব পাৰে। তো গাইজ এইবিলাক দোকান সদায় থাকে, আপোনালোকে আহিলে সদায় এইবিলাক দোকান পাবই। তো কাকখানিথান এখন আছে, এখন কাজিৰঙাত আছে আৰু এখন বোকাঘাটত আছে। পৰিৱেশটো ধুনীয়া ন? আমি আগতে অহা নাই, তুমি অহা নাই আগতে?
তুমি ইমান ওচৰতে যদি নহা নাই ন মা দুর্গা মহামায়াই গোসানী দুর্গতী নাকিনী আই মঙ্গলকারিণী উৰখি হৈয়ায়ে শিৱ গৰিলে আকাশৰ দেৱগণে পুষ্প বৰখিলে আকাশৰ দেৱগণে পুষ্প বৰখিলে সন্ধিয়া পৰত গৌৰী আহি মাতৃগৃহত উপস্থিত লগত আহিল মহালক্ষ্মী মহাসৰস্বতী আৰু আহিল কাৰ্তিক বাবা গণপতি ভগৱানৰ ওচৰলৈ আহি আত্মশ্ৰেহি আছে মই ভগৱানক বেছি বিচাৰে দেই তোৰালি দেই বাটৰটো মুখখন কেনেকুৱা কৰিছিলে শিৱ গৰিলে আকাশৰ দেৱগণে পুষ্প বৰখিলে আকাশৰ দেৱগণে পুষ্প বৰখিলে লাইন পাতিব লাগে ভিতৰলৈ যাবলৈ মানুহে লাইন পাতি আছে লাইন কৰি কৰি এজন এজন কেব পাই গৈ আছে ইয়াত কালি বলি দিছিলে কথা নহ'ল হিমালয়ে চন্দিকার করে আরাধন মাতা বিশ্বেশ্বরী বিশ্বনাথর ক্রিয়া সংকট সময়ে মাতৃ রাখা মহামায়া সুরক্ষী হয়ায়ে শিব গরিলে আকাশর দেবগণে পুষ্প বরখিলে আকাশ